নাজিৰাত অসম চাহ জনগোষ্ঠী সাহিত্য সভাৰ চতুৰ্থ দ্বিবাৰ্ষিক অধিৱেশন আজিৰ পৰা 18-19 আৰু 20 নৱেম্বৰ তাৰিখত তিনিদিনীয়া কাৰ্যসূচীৰে নাজিৰা মেকিপুৰ চাহ বাগিচাৰ খেলপথাৰত অনুষ্ঠিত হৈছে এই অধিৱেশন। কেন্দ্ৰীয় সমিতিৰ পতাকাকে ধৰি 15খন জিলাৰ প্ৰতিনিধিৰ উপস্থিতিত 16খনকৈ পতাকা উত্তোলন কৰা হয়। প্ৰায় 10,000 অধিক লোকৰ সমাগম ঘটিব বুলি আশাবাদী উদযাপন সমিতি। আমাৰ অসম চাহ জনগোষ্ঠী সাহিত্য সভাৰ আজি প্ৰথম দিনা পতাকা উত্তোলন হৈ গ'ল। পতাকা উত্তোলন আমাৰ 16খন পতাকা উত্তোলন হ'ল আৰু 15খন জিলা আৰু কেন্দ্ৰীয় সমিতিৰ পৰা 16খন পতাকা উত্তোলন হ'ল আৰু আমি তাৰ পৰাই শুভাৰম্ভ কৰিলোঁ। তাৰপিছত শ্বহীদ তৰ্পণ হ'ল। আমাৰ যথেষ্টসকল শ্বহীদৰ কথা আমি শ্ৰমণ কৰিলোঁ। তাৰপিছত আমাৰ কাৰ্যালয় উদ্বোধন কৰি আমাৰ প্ৰকাশন পৰিষদৰ যোগেদি আমাৰ গ্ৰন্থ তৃতীয় সেউজ গ্ৰন্থমেলাৰ বিপণী আমি উদ্বোধন কৰিলোঁ। তাৰপিছত এতিয়া আমাৰ কবি সন্মিলন আছে আৰু অসমৰ বৃহৎ চাহ জনগোষ্ঠী সমাজখনৰ 100+ জাতি একত্ৰিত হৈ এইটো পৃথিৱীত ক'তো তেনেকুৱা জাতিৰ সৃষ্টি নাই। চাহ জনগোষ্ঠী বুলি ক'লে কোনো এটা জাতি নহয়, 100ৰ ওপৰ জাতি একেলগে হৈ আমি এটা জাতিৰ পৰিচয় দাঙি ধৰিছোঁ আৰু আমাৰ যথেষ্টখিনি সাহিত্য সংস্কৃতিৰ ভঁৰাল টনকিয়াল হৈ থকা স্বত্বেও আমি অসমৰ অসমীয়া সমাজৰ মূল সুঁতিৰ লগত মিলি গৈছোঁ। আমাৰ ভাষা সংস্কৃতি আমি অসমীয়াতেই আমি আজি চিনাকি দিছোঁ আৰু অসমৰ যিটো সময়ত অসমৰ বিভিন্ন জাতি গোষ্ঠী আমি নিজকে অসমীয়া নহয় বুলি নিজকে পৰিচয় দাঙি ধৰাৰ সময়ত চাহ জনগোষ্ঠী সমাজখনে কিন্তু আমি নিজকে অসমীয়া বুলিয়েই পৰিচয় দাঙি ধৰি আমি ভাল পাওঁ। আৰু নাজিৰাৰ পৰা মাইনু বৰুৱা, ৰিপৰ্ট নিউজ মেগনেট এনি